আজি আপোনালোকলৈ লৈ আহিছোঁ মই এটা নতুন ৰেচিপিটো হৈছে আলু কেঁচা আলু দি মই আজি আপোনালোকক চিপছ বনাই দেখুৱাম একদম সিম্পল ৰেচিপি যেনেকে দোকানত কিনিব পাই ঠিক তেনেকে ৰেচিপিটো মই আজি আপোনালোকক বনাই দেখুৱাম একেবাৰে সহজ ৰেচিপি আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো খুবেই ভাল লাগিব মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব যদি চাই ভাল লাগে তেতিয়ালে এটা লাইক কৰি দিব আৰু লগতে এটা সাবস্ক্ৰাইব কৰিব আহক এতিয়া বেছি দেৰি নকৰি আমি এই ৰেচিপিটো আৰম্ভ কৰোঁ আলু চিপছ বনাবৰ কাৰণে মই এনেকে আলু লৈছোঁ ডাঙৰ আলু চাওক এনেকে মই এখিনি ধুনিয়াকে ওপৰৰ বাকলিখিনি গুচাই লৈছোঁ আৰু এখিনি ধুনিয়াকে ধুই লৈছোঁ চিপছখিনি বনাম মই এনেকে এখন বিল্লি কাচ লৈ লৈছোঁ বিল্লি কাচৰ এই ডিজাইনটো যে আছে এই ডিজাইনটো দি মই আজি আপোনালোকক বনাই দেখুৱাম এনেকুৱা ডিজাইনৰ যেহেতু আলু চিপছ পায় এই ডিজাইনটো মই আজি আপোনালোকক বনাই দেখুৱাম এনেকে মই লৈ লৈছোঁ কাহি এখন আৰু মই লৈছোঁ এনেকে আলু লৈ মতে এতিয়া মই এনেকে কাটি লম এনেকে মই ধুনিয়াকে কাটি লৈছোঁ চাওক একদম ধুনিয়া পাতল হৈছে আলু চিপছ বনাবৰ কাৰণে বেছি কষ্ট নহয় কেঁচা আলু চিপছ আজি মই আপোনালোকক বনাই দেখুৱাম এনেকে মই ধুনিয়াকে কাটি লৈছোঁ আৰু চাওক এখিনি কি ধুনিয়াকে একদম পাতল হৈছে এনেকে হ'ব লাগে পাতল আৰু এনেকুৱা চিপছটো আপোনালোকে দেখা পায় পেকেটত আজি মই ঘৰতে বনাই দেখুৱাম আৰু এখিনি এনেকে কৰি লোৱাৰ পিছত লগে লগে এটা এনেকে ডাঙৰ চৰিয়াত পানী লৈ ল'ব লৈ লগে লগে আলুখিনি ইয়াত দি দিব এই আলুৰ পৰা যেটো এটা কহ ওলাই এই কহটো যাতে আলুৰ ভিতৰত লাগি নধৰে কাৰণে পটাপট এখিনি আপোনালোকে পানীত এনেকে দি থৈ দিব তেতিয়া মানে আলুখিনি ধুনিয়া সাফা হৈ থাকিব মই আকৌ এটা কাটি আপোনালোকক দেখুৱাই আছো ডাঙৰ আলু ল'ব তেতিয়া কাটিব সুবিধা হ'ব ধৰিবলৈ সুবিধা আৰু কাটিবলৈ ধুনিয়া সুবিধা হয় এতিয়া যেহেতু মাৰ্কেটত আলুৰ কোনো অভাৱ নাই আৰু দামো বেছি নহয় সেইকাৰণে চিপছ বনাই খাবও পাৰিব লৰা ছোৱালীও খুব প্ৰিয় বস্তু আৰু যেহেতু দোকানত এনেকে কিনি খাব নালাগে ঘৰতে বনাই আপোনালোকে ধুনিয়াকে খাব পাৰিব এনেকে মই সম্পূৰ্ণ গুটেখিনি আলু ইয়াত দি লৈছোঁ আৰু এখিনি গুটেখিনি মই এতিয়া কাটি এনেকে পানীত মই তিয়াই থৈ যাম এনেকে চাওক মই ধুনিয়াকে আলুখিনি কাটি ললো একদম ধুনিয়া হৈছে চাওক দেখিবলৈ পাতল হৈছে একদম ধুনিয়া পাতল হৈছে গুটেখিনিয়ে এতিয়া মই এখিনি ভালকে পানীখিনি 3-4 বাৰ এখিনি ধুই লম ধুই মই এখিনি অকনমান খালি সিজাই লম ইয়াৰ যেটো কহ থাকে সেই কহটো গুছি যাব কাৰণে মই অকনমান সময় খালি সিজাই লম এনেকে চাওক মই আলুখিনি একদম 3-4 বাৰ মান ধুই লৈছোঁ আৰু একদম ধুনিয়া সাফা হৈ গৈছে আৰু এতিয়া মই এখিনি সিজাই লম পানীত এনেকে মই গেছত এটা সসপেন বহাই লৈছোঁ পানী মোৰ ধুনিয়া গৰম হৈ গৈছে এখিনি মই এতিয়া ইয়াত দি দিম মই আলুখিনি বেছি সময় মানে একদম মানে সিজি যোৱালে এখিনি মই নাৰাখো খালি অকনমান খালি সিজা হলে মই এখিনি নমাই দিম বেছি সিজালে মই নাৰাখো এতিয়া মই ইয়াত অকনমান নিমখ দিম এনেকে মই অকনমান নিমখ দি লৈছোঁ এনেকে সিজাই ললে মানে কি হয় ইয়াৰ যেটো এটা কলা কহ থাকে সেই কহটো মানে আলুখিনিত লাগি নাথাকে এই সিজাওঁতে মানে সেইখিনি নোহোৱা হৈ যায় এনেকে কৰি তল ওপৰ কৰি ললো চাওক মই এখিনি 10 মিনিট এনেকে সিজাই লৈছোঁ মই এখিনি এটা গ্যাস বন্ধ কৰি এখিনি নমাই লম আৰু মই এতিয়া এনেকে এখিনি এই ফুটাফুটি এই সসপেন এটা লৈ লৈছোঁ ইয়াত মই এখিনি উলিয়াই লম পানীখিনি মই ইয়াৰ পৰা সেকি লম এনেকে মই সম্পূৰ্ণ গুটেখিনি নমাই ললো এখিনি মই এতিয়া মেলি লম মানে দেখুৱাই আছো আপোনালোকক এতিয়া মই এনেকে এখন সূতাৰ কাপোৰ এনেকে পাৰি লৈছোঁ চাওক আৰু মই ইয়াৰ ওপৰত এতিয়া এই আলুখিনি মই এতিয়া ইয়াৰ ওপৰত মেলি লম এনেকে কৰি গুটে আলুখিনি মই এটা এটাকে এখিনি ইয়াত এনেকে মেলি লম ইয়াৰ ওপৰত যিখিনি পানী এক্সট্ৰা পানী লাগি আছে এখিনি মানে মই শুকুৱাই লম এনেকে মই গুটে গামছাখনতে মেলি লৈ চাওক আৰু মই এতিয়া এনেকে এখন সূতাৰ কাপোৰ লৈ আছো আৰু এই সূতাৰ কাপোৰখন দি মই ইয়াৰ ওপৰত যেটো এক্সট্ৰা পানী এই পানীখিনি মই এনেকে লাহে লাহে টুকি দিম যাতে ওপৰত যিখিনি পানী আছে সেই পানীখিনিও মই এনেকে গামছাখনে দি মানে টুকি এখিনি ওপৰৰ আলুখিনিও যিখিনি গাত পানী লাগি আছে এখিনিও শুকুৱাই লম এনেকে মই গুটেখিনি ওপৰৰ
পানীখিনি মই এনেকৈ শুকুৱাই ল'ম চাওক গামোচা দি মই এনেকৈ টুকি লৈছোঁ এনেকৈ চাওক মই এইখিনি শুকুৱাই ল'লোঁ একদম পানী নাই এতিয়া মই এইখিনি ভাজিম এনেকৈ মই গেছত কেৰাহী বহাই লৈছোঁ আৰু তেল মই এনেকৈ গৰম কৰি লৈছোঁ তেল মোৰ ধুনীয়া গৰম হৈ গৈছে এতিয়া মই এইখিনি ভাজি ল'ম এনেকৈ মই অকণ অকণ দিম আৰু ভাজি ল'ম গেছৰ জুই কম কৰি দিব তেতিয়া মানে ধুনীয়াকৈ ভিতৰৰ পৰা এইখিনি সিজি আহিব আৰু মই লৈছোঁ এনেকৈ 2 চামুচ নিমখ আৰু এনেকৈ পানী মই মিলাই লৈছোঁ এতিয়া মই এনেকৈ ইয়াৰ ওপৰত এই নিমখৰ পানী দি দিম এনেকৈ মই এতিয়া তল ওপৰ কৰি মই এইখিনি ভাজি ল'ম নিমখ যেতিয়া আপোনালোকে নিমখৰ পানী দিব তেতিয়ালৈকে অকণমান আপোনালোকে ছাইডত থাকিব যাতে নিমখৰ পানী দিলে তেল আহি ছিটিকি গাত নপৰে তেনেকৈ অৱস্থাত আপোনালোকে থাকি তাৰপিছত নিমখৰ পানী ইয়াত ব্যৱহাৰ কৰিব আৰু লাহে লাহে এইখিনি কমি আহিব যিখিনি নিমখত পানী দিয়ে সেইখিনি লাহে লাহে এইখিনি কমি কমি আহি থাকিব আৰু এনেকৈ গেছৰ জুই কম কৰি দি মই এইখিনি ধুনীয়াকৈ ভাজি থাকিম এনেকৈ চাওক মই এইখিনি 10 মিনিটমান ভাজি ল'লোঁ এইখিনি মোৰ ভজা হৈ গ'ল চাওক একদম ধুনীয়া কালাৰ হৈছে দেখিছেনে এনেকৈ মই এতিয়া এইখিনি নমাই লৈ আছোঁ একদম কম সময়ৰ ভিতৰতে আপোনালোকক মই এনেকৈ আলু চিপছ দোকানৰ নিচিনা আলু চিপছ বনাই আপোনালোকক দেখুৱাইছোঁ দেখিছে বনাবলৈও সহজ আৰু বেছি কষ্ট নহয় এনেকৈ মই এতিয়া নমাই লৈ আছোঁ শুনিছেনে ইয়াৰ আৱাজ কি ধুনীয়া আৱাজ ওলাইছে একদম খচখচীয়া হৈছে মানে একদম দোকানৰ নিচিনা হৈছে আৰু এনেকৈ আপোনালোকে ঘৰতে বনাই খাব পাৰিব ল'ৰা ছোৱালীকো খুৱাব পাৰিব একদম দোকানত কিনিব যাব দৰকাৰে নাই এনেকৈ চাওক কি ধুনীয়া হৈছে দেখিবলৈ আৱাজটো কি ধুনীয়া ওলাইছে এতিয়া মই আকৌ সেকেন্ড বেচটো আকৌ মই ভাজি লৈ আছোঁ এনেকৈ মই আকৌ অকণ অকণকৈ এইখিনি দি মই এইখিনিও ভাজি ল'ম আকৌ মই ইয়াৰ ওপৰেদি দি আছোঁ এনেকৈ নিমখৰ পানী এইখিনিও মোৰ হৈ গৈছে চাওক মই এইখিনিও নমাই দি আছোঁ আৰু বাকী যিখিনি আছে মই এনেকৈ এই তেলতে গোটেইখিনি একেলগে ভাজি ল'ম এনেকৈ চাওক মই গোটেইখিনি ধুনীয়াকৈ ভাজি ল'লোঁ একদম ইয়াৰ আৱাজ শুনিছেনে কি ধুনীয়া একদম আৱাজ হৈছে মই আপোনালোকক ভাঙিও দেখুৱাই আছোঁ চাওক একদম ধুনীয়া গুড়া গুড়া হৈ গৈছে আৰু ইয়াত মই দি আছোঁ এতিয়া একদম খাবৰ আৰু সোৱাদ হোৱাৰ কাৰণে মই দি আছোঁ অকণমান এনেকৈ চাট মছলা আৰু মই দি আছোঁ অকণমান এনেকৈ জলকীয়াৰ গুড়ি যাতে নিমখ আৰু জ্বলা জ্বলা লাগে তেতিয়া খাবলৈ আৰু ভাল লাগে আৰু এইখিনি মই এতিয়া ধুনীয়াকৈ মিক্স কৰি লৈছোঁ এনেকৈ মই সম্পূৰ্ণ মিক্স কৰি লৈছোঁ এতিয়া মই চাওক এনেকৈ এখন কাঁহীত এনেকৈ মই গোটেইখিনি দি লৈছোঁ চাওক লাগিছেনে একদম দোকানৰ নিচিনা দেখিছেনে মই এনেকৈ কম সময়ৰ ভিতৰতে এনেকৈ আলু চিপছ আপোনালোকক বনাই দেখুৱালোঁ একদম সিম্পল ৰেচিপি দেখিবলৈ একদম সহজ যেনেকৈ আৰু বনাবও ঠিক তেনেকৈ সহজ আপোনালোকে এনেকৈ বনাব আৰু ঘৰত সকলোকে খুৱাব ল'ৰা ছোৱালীক খুব প্ৰিয় বস্তু যেহেতু ল'ৰা ছোৱালীয়ে দোকানৰ চিপছ কিনি খায় আৰু ঘৰতে এনেকৈ বনাই আপোনালোকে খুৱাব পাৰিব দোকানত আৰু কিনিব নালাগে আৰু মোৰ এই ৰেচিপিটো আপোনালোকৰ চাই কেনেকৈ লাগিছে মোক কমেণ্ট কৰি জনাব আৰু মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়াহ'লে প্লিজ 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 এটা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ মোৰ মেহনতৰ ৰেচিপি হয় আৰু এই ৰেচিপিটো চাই আপোনালোকে এটা লাইক কৰি দিব আৰু মই এই ৰেচিপিটো ইমানতে শেষ কৰিলোঁ আজিলৈ ধন্যবাদ